চাওক, যোৰহাটৰ যি বিস্ফোৰণ কাণ্ড, সেই বিস্ফোৰণ কাণ্ডৰ আমি যদি শেহতীয়া আপডেট বুলি কওঁ, তেতিয়া আমি ক'ব লাগিব যে যোৱা নিশা এগৰাকী যুৱক টিয়ক আৰক্ষী থানাৰ অন্তৰ্গত এজাৰৰগুৰিৰ অৰিন্দম বৰা নামৰ এগৰাকী যুৱকক ইতিমধ্যে আৰক্ষীয়ে আটক কৰিছে। আৰু এইগৰাকী যুৱকক আটক কৰাৰ মূলতে হৈছে তেওঁ সামাজিক মাধ্যমত তেওঁ কিছু আচলতে আপত্তিজনক পোষ্ট, আলফা স্বাধীনক লৈ কিছু ধৰণৰ বিপ্লৱী পোষ্ট, য'ত বুলি ক'লেও ভুল কোৱা নহ'ব, তেনেকুৱা তেওঁ আচলতে তাত পোষ্ট দিছিলে। আৰু তেওঁক নিশাৰ ভাগতেই টিয়ক আৰক্ষীয়ে আটক কৰিছে। আটক কৰি ইতিমধ্যে তেওঁক যোৰহাটত ৰখা হৈছে বুলি আমাক তেওঁৰ পিতৃয়ে জনাইছে। আৰু দ্বিতীয়তে কথা, এইগৰাকী অৰিন্দম বৰা নামৰ যুৱক, তেখেতৰ ইতিমধ্যে দুহেজাৰ একৈছ চনত তেওঁ আলফা স্বাধীনলৈ বুলি ওলাই গৈছিল আৰু নাগালেণ্ডৰ মন জিলাত আৰক্ষীৰ হাতত আটক হৈছিল, গ্ৰেপ্তাৰ হৈছিল। তেওঁ কাৰাবাস খাটি প্ৰায় 4 মাহ কাৰাবাস খাটাৰ পিছত তেওঁ ওলাই আহি বিগত কিছুদিন তেওঁ কৃষি কৰ্মত ব্যস্ত হৈ আছিল বুলি পিতৃয়ে অৱগত কৰিছে। কিন্তু কালিৰ সন্ধিয়াৰ ভাগত যি দুটা ঘটনা, যোৰহাটৰ নিষিদ্ধ নিৰাপত্তা বেষ্টনীৰ মাজত যিটো আচলতে বিস্ফোৰণ কাণ্ড, আৰু সমান্তৰালভাৱে কাকজান বাম কুকুৰাচোৱা গাঁৱৰ যি আচলতে শূন্যলৈ গুলি চলনোৱা, 3 জাইকৈ গুলি ফুটোৱা যি ঘটনা, এই ঘটনা দুটাক লৈ কিন্তু যোৰহাটত যথেষ্ট চাঞ্চল্যৰ সৃষ্টি হৈছে, প্ৰতিক্ৰিয়া হৈছে। যে যিহেতু যোৰহাট এক শান্তিপ্ৰিয় জেগা হিচাপে পৰিচিত, সকলোৰে মাজত পৰিচিত, আৰু সকলো যোৰহতীয়া ৰাইজে শান্তি প্ৰতিষ্ঠাৰ দিশত সদায় কাম কৰে বুলি আচলতে এক বিশেষভাৱে নাম আছে। আৰু তেনে সময়ত শেহতীয়াকৈ যোৰহাটৰ কিছু যেন আইন শৃংখলাজনিত কথাক লৈ আচলতে এই মুহূৰ্তত সচেতন ৰাইজৰ মাজতো প্ৰশ্ন উত্থাপন হৈছে। আৰু মূলতঃ যিটো ঘটনা, সেই ঘটনাটোৰ পিছত কিন্তু কিছু ক্ষেত্ৰতে আচলতে নিৰাপত্তা, সাধাৰণ ৰাইজৰ নিৰাপত্তাৰ দৰে কথাবিলাকৰ তেনে প্ৰশ্ন উত্থাপন হৈছে। কিন্তু আমি এই যি ঘটনাৰে জড়িতৰ সন্দেহত ইতিমধ্যে আটক কৰিছে যিগৰাকী অৰিন্দম বৰা, তেওঁৰ ইতিমধ্যে আৰক্ষীয়ে কেনেকুৱা ধৰণে সোধা পোছা কৰিছে বা সেইখিনি তথ্য আমাৰ হাতত নাই। কিন্তু তেওঁৰ পিতৃয়ে আমাক এই কথাটো অৱগত কৰিছে, নিশা প্ৰায় 12:30 বজাত তেওঁক নিজা বাসগৃহৰ পৰা আৰক্ষীয়ে উঠাই লৈ আহিছে আৰু উচ্চপদস্থ আৰক্ষী বিষয়াৰ লগত কিছু কথা পাতিব লগা আছে বুলি কৈ তেওঁক উঠাই লৈ অহা হৈছে। এই পৰ্যন্ত কিন্তু তেওঁক এৰি দিয়া নাই। আৰু যিহেতু তাৰ পৰৱৰ্তী সময়ত যদি কওঁ, ইতিমধ্যেই আন যিসমূহ তথ্য, সেই তথ্যসমূহ ইতিমধ্যেই যোৰহাটৰ ব্যুৰ' চিফ গৌতম বৰাই গোটেই কথাখিনি অৱগত কৰিছে। আৰু এই দুয়োটা ঘটনাক লৈ মই আকৌ কৈছোঁ যে যোৰহাট জিলাত যথেষ্ট আতংকময় পৰিৱেশৰ সূচনা হৈছে। আৰু কালিৰ যিটো ঘটনা, কাকজান বাম কুকুৰাচোৱাৰ যিটো ঘটনা, সেই ঘটনাটোতো যিহেতু 6:30 বজাত প্ৰায় কিছু সময়ৰ ব্যৱধানত এই দুয়োটা ঘটনা সংঘটিত হৈছে। 6:30 বজাত সেই ঘটনাটো যেতিয়া সংঘটিত হৈছিল, তাৰ পিছতেই যোৰহাট জিলাৰ উচ্চপদস্থ আৰক্ষী বিষয়াসকল তাত উপস্থিত হৈ গোটেই ঘটনাটোৰ তদন্ত চলাইছিলে। আৰু এই ঘটনাটোতে তেওঁলোকে আচলতে কালিৰ নিশাৰ ভাগতো আমি দেখিছিলোঁ যে যি আচলতে খালী কাৰ্টিজ উদ্ধাৰ হ'ব লাগে, গুলি ফুটাৰ পিছত যি খালী কাৰ্টিজ উদ্ধাৰ হ'ব লাগে, সেই কাৰ্টিজটো কিন্তু আৰক্ষীয়ে এই মুহূৰ্তলৈকে লাভ কৰিবলৈ সক্ষম হোৱা নাই। মেটেল ডিটেক্টৰৰ জৰিয়তে গোটেই যি স্থানত এই ঘটনা সংঘটিত হৈছে, গোটেই এলেকাটো তেওঁলোকে পৰীক্ষা কৰাৰ পিছতো কিন্তু কাৰ্টিজ উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই। এই সময়ছোৱাটো কিন্তু সেই এলেকাটোত ইতিমধ্যে আৰক্ষীয়ে তদন্ত চলাই আছে, টিয়ক আৰক্ষীয়ে আৰু যোৰহাটৰ উচ্চপদস্থ আৰক্ষী বিষয়াই তদন্ত অব্যাহত ৰাখিছে। কিন্তু আমি এটা কথা ক'ম যে শেহতীয়াকৈ যোৰহাটত ইটোৰ পিছত সিটো এনেধৰণৰ যি ঘটনা সংঘটিত হৈছে, আৰু এই ঘটনাবিলাকে কিন্তু ৰাইজক যথেষ্ট চিন্তিত কৰিছে বা আতংকিত কৰি তুলিছে বুলি ক'লেও ভুল কোৱা নহয়।